মিউটি সোনকালে আমাৰ ঘৰটোলৈ আহিব পাৰো। অলমোষ্ট হৈ গৈছে, ইমান সুন্দৰ সানসেট, ৱাও। হাই ফ্ৰেণ্ডছ, ৱেলকাম বেক টু চেনেল, মাই নেম ইজ বিমল। তো আজি মোৰ ব্লগটো, আজি মই আমি এটা ঘৰ লৈ আছোঁ, তো আজি ভিডিঅ' সেইটোৰ ওপৰত হ'ব। তো ব্লগ আমি আগলৈ গৈ থাকোঁ। আমাৰ ঘৰটো অতি সোনকালে হ'ব আৰু বেছি দিন নাই, আৰু কিমান 4 মাহ বা 5 মাহমান আছে, 4 মাহ বা 5 মাহৰ ভিতৰত আমাৰ ঘৰটো বনি হৈ যাব। আমাৰ ঘৰটোৰ পৰা বেছি দূৰ নহয়, অলপমান দূৰ জাষ্ট খালি। অতি সোনকালে আমাৰ ঘৰটো বনাই হৈ যাব আৰু আশা কৰোঁ বহুত জলদি হয়। কিন্তু মাজতে অলপমান কেব যাব যেন লাগিছে, কিয় কাৰণে ঈদ আহি আছেতো, গতিকে তেওঁলোকৰ মানে ইছলাম ধৰ্ম সকলো তেওঁলোকৰ আপোনাৰ ৰোজামাহ আহি গৈছে। ৰোজামাহ এইকেইদিনতে পাবহি, কিন্তু ৰোজামাহত তেওঁলোকে কাম চলাই থাকিব, এনেকুৱা নহয় যে কাম ৰখি যাব। তো কাম চলাই থাকিব আৰু 4 মাহ বা 5 মাহ হায়েষ্ট, আৰু বেছি কাম নাই, অলমষ্ট কাম হৈছে আমাৰ। আপোনাৰ ছেফটি টেংকি বহাব আছে, ৱালৰ কাম আছে, তাৰপিছতে আৰু কিবাকিবি এনেকুৱা লাইটৰ চাইটৰ এইবিলাক কিবাকিবি কাম আছে, আৰু এইবিলাক সোনকালে হৈ যাব। আৰু আমি বৰ্তমান যে যিটো ঘৰত আছোঁ, সেই য়েল্ল' কালাৰ ঘৰটো দেখা পাইছে, সেই য়েল্ল' কালাৰ ঘৰটো তাতে আছোঁ। তাৰপৰা আমাৰ বেছি দূৰ নহয়, তাৰপৰা অলপমান জাষ্ট অলপ আগত আহিব লাগে, এইখিনিতে বেছি দূৰ নহয় ওচৰতে আমাৰ। তো সেইকাৰণে ইয়াতে ল'লোঁ, আৰু বহুত বছৰ হ'ল আমি ইয়াতে আছোঁ, আৰু ঠাইখিনি একদম নিজৰ নিজৰ লাগে, এইখানে এৰি যাব মন নাযায়। তো এই ঠাইখিনি বহুত আপোন আপোন যেন লাগে, আৰু ইয়াতে বহুত মানুহৰ লগত চিনাকি হ'লোঁ, ভাল লাগে, মাতবোল কৰোঁ। আৰু সবতছে আৰু এটা ভাল খবৰ কি, ৰাস্তাও বনোৱা হৈ গৈছে আমাৰ কমপ্লিট একদম ৰাস্তা। পুৰা এবাৰ ব্লক ইটা দিব নাছিলে, আমাৰ প্ৰগতি পথটো আগতে হৈ গৈছে। আমাৰ ঘৰ এইটো গলিত আছে, এইটো প্ৰগতি পথ হয়। তো সেইটো দেখা পাইছে, সেইটো সেইটো ঘৰ হয় আমাৰ, এইটো ঘৰ হ'ব। আৰু এইটো ৰাস্তা আগতে বনোৱা গৈছে, কিন্তু এই ৰাস্তাটো আপোনাৰ 1 সপ্তাহ হৈছে কমপ্লিট হোৱা, দেখা পাইছে পকা এতিয়াও কেঁচা হৈ আছে, মানে পূৰা শুকোৱা নাই প্ৰপাৰলি, তো কেঁচা হৈ আছে। কিন্তু আমাৰ এইটো ছাইডে মানে বিষ্ণুজ্যোতি দি আমাৰ ওলাই যাবলৈ বিৰাটে ভাল হৈছে, সেইটো কাৰণে ভাল হৈছে। এফালেদিও যাব পাৰি, কিন্তু এফালে ৰাস্তা বেয়া হৈ গৈছে, তো আমাৰ এফালে পিছত আৰু ৰিলেশ্যন নাইকিয়া হৈ যাব। ছানছেট চোৱা ভাই, কিমান মস্ত লাগিছে। কমপ্লিট হোৱাৰ পিছত ইয়াত ভিডিঅ' বনাবলৈ আৰু মজা হ'ব, বিৰাট মজা হ'ব। সেইটো আমাৰ ঘৰ। আমাৰ ঘৰ হৈছে এইটো, ইয়াতে আমাৰ সৰুকৈ এটা বাৰাণ্ডা হ'ব, ইয়াতে এটা গ্ৰিল হ'ব, এটা সৰু বাৰাণ্ডা, ইয়াতে আপোনাৰ কিবা কিবি বস্তু ৰখা যাব। আৰু এইখন হৈছে আমাৰ মেইন ডোৰ, এখন মানে বাকী দৰ্জাখিনি আপোনাৰ চিম্পুল হ'ব, এইবিলাক দেখা পাইছে, এইবিলাক চিম্পুল দৰ্জা, এইবিলাক আমি নিজে ডিজাইন কৰিছোঁ, তো চেগুন কাঠৰ আমি নিজে ডিজাইন কৰিছোঁ, মানে অলপ শ্ব'টো লাগে ন ড্ৰেগ ৰুম বুলি। এইটো হ'ব আমাৰ ড্ৰয়িং, তলত কাম চলি আছে, আমাৰ মিস্ত্ৰী ভাই কাম কৰি আছে, তেওঁলোকে ইয়াতে ৰান্ধিও খাইছে, খাই দিওঁ তেওঁলোকৰ এতিয়া কাম কৰি আছে, এতিয়া কৰি থাকিব। এইটো আমাৰ কিটচেন হ'ব, তেওঁলোকে কিবা কিবি বনাই ৰাখিছে, এইবিলাক খোৱা বস্তু তেওঁলোকৰ, সেইবিলাক ইগনোৰ কৰক, এইবিলাক চাব নালাগে। ইয়াতে আমাৰ হ'ব এটা বেচিন, ইয়াতে হ'ব আমাৰ একুৱাগাৰ্ড, ইয়াতে আহিব চিমনি, গেছ, ইয়াতে কিবা কিবি বনায় আৰু সেইফালে ফালে দিবলৈ। আৰু ইয়াতে হ'ব আমাৰ ড্ৰয়িং কাম ডাইনিং, কমপ্লিট হোৱাৰ পিছত আপোনাৰ অৰিজিনেল লুক আহিব, কিন্তু বৰ্তমান দেখাই দিছোঁ আপোনাক। এইটো এটা হ'ব আমাৰ বেডৰুমৰ কাৰণে, এটা বাথৰুম মানে মানে এটা গেছ আহিব ন, তো গেছৰ কাৰণে ইয়াতে এটা লেট্ৰিন বাথৰুম হ'ব। আৰু ইয়াতে আমাৰ এটা বক্স বহিব, ইয়াতে ঢালাই দি দিছে এতিয়া, বহুত দিন দিয়া নাছিলে, ফাইনেলি কালি দিছে নে আজি দিছে গম নাপাওঁ, কালি দিছে নেকি, অলপ শুকা শুকা লাগিছে। আৰু এইটো হ'ব এটা বেডৰুম, এইটো মোৰ বেডৰুম নহয়, এইটো মোৰ ভণ্টিৰ বেডৰুম হ'ব, মোৰ ভণ্টি আপোনালোকে চিনি পায় চাগে, তাইক দেখিয়ে থাকে ভিডিঅ' চিডিঅ'। আৰু ইয়াতে হ'ব বক্সৰ এটা ডোৰ, এটা ডোৰ হ'ব বস্তু ভৰাবৰ কাৰণে। আৰু এফালে আছে আপোনাৰ, এইটো হ'ব মোৰ বেডৰুম, মোৰ বেডৰুমটো একদম সৰু, কিয় মানে মই অকলে শুম, ল'ৰা ইয়াত আৰু কিবা ডাঙৰ ৰুম লাগে। আৰু ইয়াতে হ'ব এটা খিৰিকী, খিৰিকী হ'ব। আৰু এইফালে মই শোৱাৰ পৰা উঠি এনেকুৱা মোৰ বেডৰুমৰ খিৰিকী, ব'লক এফালে আৰু আছে ৰুম দেখাই আছোঁ আপোনাক।
ইয়াতে আমার সরু কে হব এটা গোখানি ঘর এটা আমার পূজা করা হব আর এটা হইছে মাস্টার বেডরুম মানে একদম মেইন বেডরুম মানে মোর বাইদ মোর দাদা এটা হইছে মেইন বেডরুম ব্যাক সাইডে এখন দরজা আছে মানে মানুষ এটা মানে সেফটি এটা দরজা লাগে ন কেউ কারণে মানুষ এখন দরজা হলে মানুষ কি হয় বহুত দিগদারি হয় কেউ কারণে ওলাই যাবলে ইমার্জেন্সি কারণে এখন দরজা লাগে তো আমি ইয়ার কারণে এখন দরজা রাখিছো ইমার্জেন্সির কারণে আর এটা হইছে মাস্টার বেডরুমর লেট্রিন বাথরুম এটা এটা অলরেডি এইটো কি নাজানো কিবা পানীৰে কিবা হ'ব চাগে অঁ পানী হয় এইটো কিবা জেগুৱাৰ নেকি জেগুৱাৰ হ'ব নেকি এইটো কি লিখা আছে নাজানো দে জেগুৱাৰে হ'ব এইটো অলৰেডি বহুৱা হৈ গৈছে আগতীয়াকৈ ফিট কৰা হৈছে পানী পাইপ চাইপ চব ফিট হৈ গৈছে বাকী বেছি কাম নাই আৰু এতিয়া প্লাষ্টাৰ কৰিব বেছিতো কাম নাই আৰু অলমষ্ট হৈ গৈছে টাইলছ বহিব টাইলছ বহাৰ পিছত পুটি মাৰিব পুটি মৰাৰ পিছত আৰু আমাৰ কাম যেনেকৈ ফল চিলিং লগাব তাৰপিছতে আমাৰ লাইটৰ বোৰ্ড বহাব লাইটৰ বোৰ্ড আমি নিজে চইচ কৰিছোঁ কি কোম্পানী চইচ কৰিছে সেইটো গম নাপাওঁ মোৰ দাদাই কৰিছিলোঁ এইবিলাক বিষয়ে মই ইমান নাজানো কিন্তু সেইটো জানো আৰু যে আমি আমাৰ নিজৰ ফালৰ পৰা বহুত কিছু কাম ৰাখিছোঁ কাম আছে বহুতখিনি কাম আছে ঘৰত কৰিবলগীয়া সেইকাৰণে অতি সোনকালে আমি বিচাৰোঁ যে আমাৰ ঘৰটো ফিনিছ কৰি দি দিয়ে মানে পুটিন কাটি আমাক সোনকালে ঘৰটো যে দি দিয়ে যাতে আমি আমাৰ ফালৰ পৰা আমি নিজৰ কামখিনি কৰিব পাৰোঁ কিয় কাৰণে নিজৰ ঘৰত এটা থাকা ভাড়া ঘৰত থাকা ন' ডাউট ভাড়া ঘৰত আপুনি যিমানে আনন্দত আনন্দত থাকক বা দুখত থাকক সেইটো মেটাৰ নকৰে নিজৰ ঘৰত থাকি বা ভাড়া ঘৰত থাকি দুখ হওক কষ্ট হওক সেইটো এইটো মানে এটা চিন্তাধাৰণা বুজাই এটা এটা এইটো মানে এটা বেলেগ বেলেগ ফিলিং তো সেইটো কাৰণ মই এটা কি ক'ম আৰু তো বলক আৰু ওপৰতো বহুতকেইটা ঘৰ আছে মই আপোনাক এবাৰ দেখাই দিওঁ এতিয়া চাদৰত চাদৰত আহি অ' হো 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 ইমান সুন্দৰ ছানছেট ৱাও নাইচ মানে মই এতিয়া মোটামুটি এতিয়া কেইটা বাজিছে চাৰে তিনিটা বা চাৰিটামান বাজিব হৈছে ধুনীয়া ছানছেট দেখা পালোঁ ভাল লাগিলে আহি কাম এটা হ'ল মোৰ তো ইয়াতে ধুনীয়া এটা ভিডিঅ' ল'ব পাৰিম সেইটো এইটো এনেই ষ্টাইলৰ কাৰণে পিলাৰ দিছে এইটো ইমান ডিটেইলছত নাজানো এইবিলাক কি কি ৰাখিছে আমাৰ ঘৰৰ যিটো ৰাস্তা সেই চাওক ৰাস্তাটো দেখাত তেনেকুৱা হয় ঘৰৰ ৰাস্তাটো বেছি মাহ হোৱা নাই দে ৰাস্তাটো কমপ্লিট হোৱা আপোনাৰ মোটামুটি কিমান মাহ হ'ব আপোনাৰ হৈছে আপোনাৰ চাৰিমাহ তিনিমাহ নে চাৰিমাহমান হৈছে ৰাস্তাটো বনাই হোৱাত মানে নতুন ৰাস্তা একদম তো সেইটো কাৰণে প্ৰব্লেম নহয় মই ইমান মানে কানেকশ্যন নাছিলে তো তো সেইকাৰণে দিয়া নাছিলোঁ তো ফাইনেলি ভাবিলোঁ কি এই ঘৰতে এনেই থাকোঁ তো ভিডিঅ' আৰম্ভ কৰোঁ ভাল পালে মানুহে ছাপৰ্ট কৰিব ভাল নাপালে বা ক'ব যে আপোনাৰ ভিডিঅ' ভাল লাগে নাই তো এনেকৈ এনেকৈ ইম্প্ৰুভ কৰক তো ঠিক আছে যিটো যিমানখিনি পাৰোঁ চেষ্টা কৰোঁ ভাঙা ঘৰ যিটো মেডিকেল যিটো পাহাৰটো আছে ন সেই পাহাৰটোৰ পৰা আমাৰ খুব এটা বিশেষ ইমান দূৰ নহয় মই আপোনাক কিয় কৈ আছোঁ আপুনি ডাইৰেক্ট ধৰিব পাৰিব চাওক দেখা পাইছে এই এইটো দেখা পাইছে ন এইটো কি হে ভাঙা ঘৰ পাহাৰৰ এইখন কি ৰেডিঅ' টাৱাৰ নে টিভি টাৱাৰ বুলি কি কয় নাজানো মই বিৰাটেই কনফিউজ তো যোনে জানে এইটো মোক ফাইনেলি ক'ব যে এইটো কিহৰ টাৱাৰ হয় ইমান ওখ ইমান দূৰলৈকে দেখা পোৱা যায় চাওক তাৰপৰা আমাৰ ইমানখিনি দূৰ পৰে এইটো হৈছে ভাঙাগড় মেডিকেল পাহাৰ এনে কৈ আহি এইটো আমাৰ ঘৰ আৰে ধেমালি কৈছোঁ এই ইমান সহজ নহয় দূৰ আছে এইবিলাক বহুত ঘূৰি ঘূৰি আহিব লাগে দেখাটো ওচৰতে লাগে আপোনাৰ তো আপোনালোকে চালে অলমষ্ট হৈছে আমাৰ ঘৰ মোটামুটি প্লাষ্টাৰ কৰাই হৈ গৈছে
আৰু আশা কৰোঁ খুব জলদি সোনকালে আমাৰ ঘৰটো কমপ্লিট হৈ যায়। মানে মই তোক বুজাব নোৱাৰিছোঁ, মানে কেতিয়া আহোঁ ঘৰটোলৈ, কেতিয়া আহোঁ এনেকুৱা লাগি আছে। মানুহৰ এটা মোৰ মুখত শব্দ নাইকিয়া হৈছে কথা কোৱা, মানে মই ইমান এক্সাইটেড হৈ আছোঁ, ইমান এক্সাইটেড হৈ আছোঁ ন যে ঘৰ নিজৰ ঘৰলৈ আহিবলৈ, মানে মুখত শব্দ নাইকিয়া হৈছে ক'বলৈ, বুজিছা নহয় ভাই। হয়, আজি ভিডিঅ' ইমানখিনিয়ে আছিলে। তো ভিডিঅ'টো যদি ভাল লাগিছে তো মোৰ ভিডিঅ'টো লাইক কৰিব, আৰু মোৰ চেনেলত যোনে যোনে নতুন আহিছে তো সাবস্ক্রাইব কৰো, ও যে লাল ৱালা বাটন আছে মুঝে নি পতা বাস ক্লিক হো জানা চাহিয়ে, আর মে ভি জা রহা হুঁ। তোমালোকৰ আশীর্বাদৰ প্ৰয়োজন, কৰি দিবা আৰু দেই, কৰি দিবা, বহুত বহুত ধন্যবাদ।